নমস্কাৰ সকলোকে স্বাগতম জানাইছো পুৰবি কাশ্যপ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ আন এটি ভিডিঅ'লৈ। আজি পুনৰ এটা মন্দিৰ দৰ্শনৰ ভিডিঅ' লৈ আহিছো। আশা কৰো আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। আৰু মন্দিৰ দৰ্শনৰ বাবে সন্ধিয়াৰ সময়ত যাত্ৰা আৰম্ভ কৰিলোঁ। দিনটো যিহেতু বিভিন্ন কামত ব্যস্ত হৈ আছিলোঁ, সেয়ে আজি ভাবিলোঁ গধূলিৰ সময়ত ওলাই যাওঁ আৰু সন্ধিয়াৰ এই মন্দিৰভাগৰ পৰিৱেশ আপোনালোকক দেখুৱাওঁ। অসমত বহুতো মঠ মন্দিৰ, পুণ্য তীৰ্থস্থান আছে, যিবোৰ তীৰ্থস্থানত পূজা অৰ্চনা কৰিলে মনৰ আশা সিদ্ধি হয় বুলি কোৱা হয়। আজি তেনে এক মন্দিৰলৈ আপোনালোকক লৈ গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। এয়া আহি পালোঁ আৰু এয়া মন্দিৰৰ ওচৰতে আপোনালোকে দেখিবলৈ পাইছে পূজা অৰ্চনা কৰিবৰ বাবে সামগ্ৰীসমূহ, পূজাৰ সামগ্ৰী সমূহৰ দোকান আছে। আৰু এই মন্দিৰ ভাগলৈ এক বিশেষ সময়ত আমি আহিছোঁ আজি। এয়া আপোনালোকে মন্দিৰৰ মেইন গেটখন দেখিবলৈ পাইছে। এয়াই হৈছে মৰিগাঁও জিলাৰ ধৰমতুলৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত থকা শ্ৰী শ্ৰী বিষ্ণু মন্দিৰ। আৰু এই বিষ্ণু মন্দিৰলৈ আমি এক বিশেষ দিনত আহিছোঁ, কিয়নো বিষ্ণু মন্দিৰৰ শ্ৰী শ্ৰী বিষ্ণু মহোৎসৱ চলি আছে। প্ৰতি বছৰে এই বিষ্ণু মহোৎসৱৰ আয়োজন কৰা হয় আৰু এইবেলিও 24, 25 আৰু 26 ফেব্ৰুৱাৰী তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে বিষ্ণু মহোৎসৱৰ আয়োজন কৰা হৈছে। আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ একেবাৰে দাঁতিত থকা বাবে এই মন্দিৰ ভাগৰ যিহেতু বিষ্ণু মহোৎসৱ চলি আছে, সেইবাবে বৰ্তমান ৰাষ্ট্ৰীয় ঘাইপথটি ওৱান ৱে কৰি ৰখা হৈছে। গাড়ীবোৰ এটা ছাইডেৰে যাব দিয়া হৈছে আৰু এটা ছাইড সম্পূৰ্ণভাৱে বন্ধ কৰি দিয়া হৈছে, যাতে ভক্তসকলে মন্দিৰ দৰ্শনৰ সময়ত কোনো ধৰণৰ অসুবিধা নাপায়। 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ একেবাৰে দাঁতিতে এই মন্দিৰ ভাগ থকা বাবে এই পথেৰে দূৰ দূৰণিলৈ যাত্ৰা কৰা যাত্ৰীসকলে এবাৰ হ'লেও ইয়াতে ৰৈ এই বিষ্ণু মন্দিৰত সেৱা জনাই এই পথেৰে যাত্ৰা কৰে। আৰু মুখ্য তোৰণখনৰ একেবাৰে ওপৰত চাওক, এয়া ব্ৰহ্মা, বিষ্ণু আৰু মহেশ্বৰ তিনিওগৰাকী আৰাধ্য দেৱতাৰ মূৰ্তি নিৰ্মাণ কৰি থোৱা হৈছে। আৰু মন্দিৰৰ প্ৰৱেশ দুৱাৰত এয়া মহাবলী হনুমানৰ মূৰ্তি, এফালে প্ৰভু শ্ৰীৰামৰ মূৰ্তি আৰু আনফালে শ্ৰীকৃষ্ণৰ মূৰ্তিও নিৰ্মাণ কৰি থোৱা হৈছে, লগতে আছে গণেশৰ মূৰ্তি। আৰু মন্দিৰত নাম প্ৰসংগ চলি আছে। আমি আগবাঢ়িছোঁ মেলা চাবলৈ, যিহেতু বিষ্ণু মহোৎসৱ, মেলাটো আহিবই। আৰু এইবাৰনো মেলাত কি কি বস্তু আহিছে, দোকান পোহাৰনো কেনেধৰণৰ আছে, সেয়াও আপোনালোকক দেখুৱাওঁ বুলি ভাবিলোঁ। এয়া মেলাৰ গেট আৰু এই গেটখনেৰে আমি সোমাই গ'লোঁ মেলা চাবলৈ বুলি। বলকচোন মেলাতনো কি কি ওলাইছে সেয়া আপোনালোকক দেখুৱাওঁ। গেটৰ পৰা ভিতৰত সোমাই আহিয়ে দেখিবলৈ পালোঁ বাঁহ বেতৰ সামগ্ৰীৰ দোকান, দা কটাৰীৰ দোকানো ওলাইছে, লগতে এইবিলাক চব কাপোৰেই কাপোৰ। যিহেতু ধৰমতুলৰ দিশে আহিলে ৰাষ্ট্ৰীয় ঘাইপথৰ লগতে বাঁহ বেতৰ সামগ্ৰীৰ ধুনীয়া ধুনীয়া দোকানবোৰ দেখিবলৈ পোৱা যায়। ইয়াত মেলা হৈছে যেতিয়া বাঁহ বেতৰ সামগ্ৰীৰ দোকানটো ওলাবই আৰু আমি এই দোকানবোৰ চাই চাই আগবাঢ়ি আছো। এফালে যদি বেগৰ দোকান, আনফালে আকৌ কাপোৰৰ দোকান, আনফালে আকৌ মিঠাইৰ দোকান, এই গোটেই দোকানবোৰ আপোনালোককো দেখুৱাই লৈ গৈ আছো। য'তেই ধুনীয়া ধুনীয়া বস্তু পায় সেই বস্তুবোৰো অকণমান অকণমান আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম। আৰু এনেকুৱা লাইট জ্বলা বেলুনবোৰ বাৰু কাৰ কাৰ প্ৰিয় কমেণ্টত জনাবচোন। ধুনীয়া ধুনীয়া বেলুন ওলাইছিলে, বাঁহীবোৰ ওলাইছিলে, মেলাত কিন্তু বাঁহী ঢেৰ ওলাই দেই। আৰু এইপিনে এই দাদাজনক চাওকচোন, ইমান ধুনীয়া ধুনীয়া লাইট কিছুমান ওলাইছে। এই লাইটবোৰ যে ঘৰত লগাবলৈ খুব ধুনীয়া হ'ব, দেখিয়ে মনটো ভাল লাগি গ'ল। আৰু এনেকৈ মেলাত থকা দোকানবোৰ ঘূৰি ঘূৰি চাই থাকোঁতে এখন দোকান দেখি মনটো একেবাৰে ভাল লাগি গ'ল। এই দোকানখন চাওকচোন, এই মেলাতে এখন কিতাপৰ দোকান দিছিলে আৰু কিতাপৰ দোকানখন দেখি সঁচাকৈ বহুত বেছি মনটো ভাল লাগি গ'ল। কাপোৰ, বিভিন্ন সা সামগ্ৰী, বেলুন এইবিলাকৰ দোকানটো আছে, কিন্তু এনেধৰণৰ কিতাপৰ দোকান ওলালে সঁচাকৈ মনটো ভাল লাগে, কিয়নো কিতাপৰ দোকান মেলাবিলাকত সাধাৰণতে খুব কমেই ওলায়। আৰু ইয়াতে ককা দেউতা, নাতি ল'ৰা, আইতাৰ মুখৰ সাধু, বুঢ়ী আইৰ সাধু, ঈশপৰ সাধু, এই সৰুতে আমি পঢ়ি অহা এই সাধুকথাৰ কিতাপবোৰ দেখি সঁচাকৈ বহুত বেছি ভাল লাগি গ'ল। বুঢ়ী আইৰ সাধু, টুনটুনিৰ সাধু, ঈশপৰ সাধু, পঞ্চতন্ত্ৰৰ সাধু, এই সাধুকথাৰ কিতাপবোৰ সৰু থাকোঁতে কোনে কোনে পঢ়িছিল বাৰু কমেণ্টত জনাবচোন। আৰু ইয়াতে 30 দিনত ইংৰাজী শিকাৰ কিতাপো ওলায়। এই দোকানখনৰ বেছিভাগ কিতাপেই শিশুসকলৰ বাবে আছে। বহু বছৰৰ পাছত এই সৰুতেই পঢ়ি অহা সাধুকথাৰ কিতাপকেইখন দেখি কিন্তু মোৰ মনটো খুবেই বেছি ভাল লাগি গ'ল। তাৰ পাছতে এই কিতাপৰ দোকানখনৰ পৰা আইতাৰ কাৰণে এখন কালাৰ বুক ল'লোঁ। আইতাই এনেকৈ কালাৰ কৰি খুবেই বেছি ভাল পায়। যিহেতু আইতাই মই কামত যোৱা সময়খিনিত অকলে থাকে, কিমাননো আৰু টিভিটো চাব, কেতিয়াবা এনেকৈ ৰংবোৰ কৰি বহুত বেছি ভাল পায়। সেইকাৰণে এয়া চাই আছোঁ আইতাৰ কাৰণে কোনখন কালাৰ বুক লওঁ। ইয়াৰে পৰা এখন আইতাৰ কাৰণে লৈ লওঁ বুলি ভাবিছোঁ। আইতা পূৰা হেপ্পী হৈ যাব। আৰু আইতাৰ কাৰণে কালাৰ বুক চাই থকাৰ সময়তে মোৰ চকু পৰিল হনুমান চালিচাৰ এই সৰু সৰু কিতাপকেইখনলৈ। ভাবিলোঁ সৰু সৰু হনুমান চালিচা দুখন লৈ লওঁ আৰু ইয়াৰ পৰা দুখন উলিয়াই ল'লোঁ, এখনৰ 10 টকাকৈ। আৰু আইতাৰ কালাৰ বুক
আৰু হনুমান চালিচা লৈ ললো এই কিতাপৰ দোকানখনৰ পৰা। তাৰ পাছত আমি পুনৰ মেলা চাবলৈ বুলি আগবাঢ়ি গলো আৰু কি কি দোকান পায় সেই দোকানবোৰো চাই গলো। আৰু মেলাত মীনা বজাৰো আহিছিলে, চকৰি দেখিছিলো, সেইবাবে তাৰ ওচৰলৈ যাওঁ বুলি ভাবি এয়া আগবাঢ়ি আহি আছো। আপোনালোককো দেখুৱাই আছো এই যে গাড়ীৰ নিচিনা এইটো দেখিছে, ইয়াতে উঠো বুলি ভাবিলো। ডাঙৰ চকৰিটোত উঠা নাই, আমি ইয়াতে উঠিম বোলো। উঠিম বুলি ভাবিয়ে ৰৈ থকা নাই, চিধা গলো টিকট কাউণ্টাৰলৈ। ইয়াতে এজনৰ 50 টকাকৈ। মীনা বজাৰৰ ডাঙৰ চকৰিটোত আগতে উঠিছো, কিন্তু এইটো যিটোত উঠিবলৈ লৈছো নাম নাজানো, ইয়াতে কেতিয়াও উঠা নাই। আৰু আজি টিকট লৈ ললো, ইয়াতে উঠিম বুলি ভাবিছো। এতিয়া বহি লৈছো ৰব, কি হয় নাজানো, মাথা ঘূৰাই নে কি হয় ঠিক নাই আৰু। আজি এইখনত চাওক, বহি লৈছো যি ঘূৰাব এতিয়া। এইপিনে আছে এইটো চকৰি, এই চকৰিটোতে উঠিব যাম। বাপরে মূর সুর ঘুরাই গেছে একদম, এটা উঠি চলি তুলি বেয়া হয়ে গেল। পিঙ্কুল চাওক, এইটো না অ বোটিং করব পারি, সরু সরু লড়া ছালী ইয়াতে বোটিং করব পারে। আৰু মীনা বজাৰৰ পৰা আমি ওলাই আহিলোঁ। ডাঙৰ চকৰিটোত উঠিম বুলি ভাবিছিলোঁ, যদিও এইটোত উঠিয়ে ইমান মূৰ ঘূৰাই গ'ল আৰু উঠিব নোৱাৰিলোঁ ডাঙৰ চকৰিটোত। আৰু ইয়াতে যে ভোজনালৈ লিখা আছে, ইয়াতে খিচিৰি দি থকা হৈছে, ইমান বেছি মানুহৰ ভিৰ আছিলে ইয়াতে, সেইকাৰণে আমি খিচিৰি খাব নোসোমালোঁ, কাৰণ বহুত বেছি দেৰি হৈ যাব। আৰু এইপিনে নাম প্ৰসংগ চলি আছে, সেয়াও আপোনালোকক অকণমান দেখুৱাই দিওঁ। দেখুৱালো মিঠাইৰ দোকানকেইখন। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে। আপোনালোকে বাৰু ধৰমতুলৰ বিষ্ণু মন্দিৰৰ বিষ্ণু মহোৎসৱলৈ আহিছেনে কমেণ্টত জনাবচোন যদি আহিছে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ ছ' মাছ। এনেদৰে আপোনালোকক লগ পাই থাকিম নতুন নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই, আই লাভ ইউ অল। আমি আগবাড়ি।